Hello dear aspirants and welcome to the official channel for the 24/7 Northeast. Swagatam janaisu hokolok the 24/7 Northeast or official YouTube platform leke with me Shubham Sir, your English faculty here on this platform. BTR Recruitment পৰীক্ষাৰ বাবে আপোনালোকৰ যি ইংৰাজী ক্লাसेছ তাৰে এই ক্লাसेছৰ প্লেলিষ্টটো আপোনালোকে যদি ফলো কৰি গৈ আছে তেনেহলে আশা কৰিছো এই কেইদিনত আপোনালোকৰ ইংৰাজীৰ যিখিনি নলেজ যিখিনি কনসেপ্টছ সেইখিনি আগতকৈ ভালেখিনি ডেভেলপ হৈছে মই ইতিমধ্যে আপোনালোকৰ লগত বিভিন্ন ধৰণৰ গ্ৰামাটিক্যাল কনসেপ্টছ আৰু ইভেন ভোকাবুলাৰি কনসেপ্টছ ডিসকাস কৰি আহিছো এই কেইদিনৰ ক্লাसेছ কেইটাত এই প্লেলিষ্টটোত যাতে আপোনালোকৰ এই BTR ৰ যোনটো ৰিক্ৰুটমেন্ট পৰীক্ষা এটুত ইংৰাজী অংশটোত আপোনালোকে সুন্দৰকৈ গুটেখিনি কোৱেশ্চনছ এটেম্প কৰিব পাৰে আৰু কাৰেক্টলি সলভ কৰি আহিব পাৰে আজিৰ এই ক্লাছটো মই এটা পাৰ্টিকুলাৰ টপিক লৈ পেলাই আপোনালোকৰ লগত আগবাঢ়ি আহিছো আৰু সেই টপিকটো হৈছে ভোকাবুলাৰি অংশটোৰ idioms and phrases টপিকটো ইয়াৰ আগৰ ক্লাছটোত মই অলপমান ভোকাবুলাৰিত ফোকাস to ৰাখিছিলো আৰু আজিৰ এই ক্লাছটো মই ভোকাবুলাৰিতে অলপমান ফোকাস to ৰাখি idioms and phrases টপিকটো কেইটামান অতি গুৰুত্বপূৰ্ণ idioms আৰু phrases আপোনালোকৰ লগত আজি ডিসকাস কৰিবলৈ গৈ আছো পৰীক্ষাৰ বাবে খুবেই দৰকাৰী এখিনি সো বলক আজিৰ সেশনটো ষ্টাৰ্ট কৰিছো এই কেইটা দিন মই অকমান আপোনালোকৰ লগত ভোকাবুলাৰি এমফেসিসটো বঢ়াই ৰাখিব বিচাৰিছো যাতে আপোনালোকে পৰীক্ষাটোৰ লৈকে সময় থাকুতে নিজৰ ভোকাবুলাৰিটো ডেভেলপ কৰিব পাৰে যোনটোত নেকি অলপ টাইম বেছি লাগে as compared to the grammar section so vocabulary to আপোনালোকে সুন্দৰকৈ যদি ডেভেলপ কৰি থব পাৰে তেনেহলে আপোনালোকৰ এটা ডাঙৰ চিন্তা আতৰি থাকিব ব্লগ সেশনটো ষ্টাৰ্ট কৰিছো আৰম্ভ কৰাৰ আগতে ক্লাছটো এবাৰ কৈ দিছো আপোনালোকক আদা 24/7 আমাৰ এই এপটোৰ বিষয় এপটোৰ লিংকটো আপোনালোকে এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব আৰু আপোনালোকে এই লিংকটো ক্লিক কৰি এই এপটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰে যদি ইতিমধ্যে কৰা হোৱা নাই এই এপটোত আমাৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ খিনি আপোনালোকে কমপ্লিট এক্সেস পাই যাব আৰু লগতে যদি আপোনালোকে আমাৰ কোৰ্সেছ জয়েন কৰিব খোজে বা মক টেষ্ট বা বুকস ল'ব বিচাৰে হেয়াও এই এপটোৰ জৰিয়তে সম্ভৱ হয় ইতিমধ্যে আমাৰ অফলাইন ক্লাছেছ ষ্টাৰ্ট হৈ গৈছে ষ্টুডেন্টস আপোনালোকে যদি আমাৰ লগত আহি ক্লাছৰুমত বহি ফেকাল্টি সকলৰ লগত একেলগে বহি ক্লাছেছ জয়েন কৰিব বিচাৰিছে এডিআই দৰে পৰীক্ষা BTR ৰিক্ৰুটমেন্টৰ দৰে পৰীক্ষাৰ বাবে আপোনালোকে আমাৰ চেণ্টাৰটো লৈকে আহিব পাৰে আমাৰ আদা 24/7 নৰ্থ ইষ্টৰ যোনটো চেণ্টাৰ বৰ্তমান এষ্টাবলিশ হৈছে হেতু হৈছে গুৱাহাটীৰ সুন্দৰপুৰত ৰয়েল সাৰ্কেল বিল্ডিং ফাৰ্স্ট ফ্লোৰত আপোনালোকে আমাৰ চেণ্টাৰটো লৈকে আহিব পাৰিব আৰু আমাৰ লগত একেলগে ক্লাছৰুমত বহিও ক্লাছেছ কৰিব পাৰিব I have a bone to pick with you in this matter. Sailok prothomto proshno আজি কেনেকুৱা ধৰণৰ ইয়াতে প্ৰশ্নটো সোধা হৈছে এনে ধৰণে যে আপোনাক এটা বাক্য দি দিছে আৰু বাক্যটোত এটা অংশ ৰেখাঙ্কিত কৰা আছে ইয়াতে যেনেকৈ bone to pick বুলি কৈ আন্ডাৰলাইন কৰি দিছে তাৰ মানে এই bone to pick বুলি যে লিখিলে এটো এটা ইডিয়ম হয় ইংৰাজীত ইডিয়মৰ কাম কি ইডিয়মৰ কাম হৈছে যে আপোনাক কিবা এটা কথা যদি আপোনাক যদি কিবা এটা কথা ক'বলগীয়া হয় বা আপুনি নিজে কিবা এটা কথা ক'বলগীয়া হয় আপুনি কেতিয়াবা কথাটো ডাইৰেক্টলি নকৈ পেলাই in an indirect way in a stylized way আপুনি ক'ব খুজে অকনমান তাৰ মানে বেলেগ ধৰণে কথাটো ক'ব খুজে যেনেকৈ মই ক'ব খুজিব পাৰো যে পৰিস্থিতিটো আগতে আপোনাৰ সপক্ষে নাছিলে এতিয়া পৰিস্থিতিটো আপোনাৰ সপক্ষে হৈ গল ধৰি লওক আপুনি সিচুৱেশনটো এনেকৈ ক'ব পাৰে যে টেবুল এখনৰ আপুনি ইটো সাইডে বহি আছিল আনফেভৰেবল আছিল ইটো সাইড আৰু এপিনে তিনিজন ইন্টাৰভিউৰ বহি আছিল এওঁলোকে আপোনাৰ ইন্টাৰভিউ লৈছে সো আপুনি ইয়াতে অথৰিটিত নাই আপোনাক বিচাৰিলে সিলেক্ট কৰিব পাৰে আপোনাক বিচাৰিলে সিলেকশনৰ পৰা অটৰাই দিব পাৰে ৰাইট সো এটো পৰিস্থিতিত এজন আপুনি যদি হয় এই ট্ৰায়াঙ্গলটো ধৰি লওক এটো আপুনি হয় ইউ আৰ ইন এন আনফেভৰেবল পজিশন আপোনাৰ হাতত বেছি শক্তি নাই ইয়াতে এটো পৰিস্থিতিত কিন্তু যদি টেবুলখন ঘুৰাই দিয়া হয় আপোনাক যদি এপিনে বহাই দিও ৰাইট টেবুলখন যদি মই এনেকৈ সজাই দিও যে আপুনি এতিয়া এই তিনিজন মানুহৰ মাজত এজন এতিয়া সিচুৱেশনটো এনেকুৱা হ'ব আপুনি পজিশন এনেকুৱা এটা পজিশন আহি গল যে আপুনি ইন্টাৰভিউ লৈ আছে কাৰবাৰ আপোনাৰ অথৰিটিটো আছে এতিয়া আপুনি বিচাৰিলে সিলেকশন হ'ব আপুনি নিবিচাৰিলে সিলেকশন নহয় সো এই দুটা সিচুৱেশনৰ ডিফাৰেন্সটো কি হ'ল যে আপুনি টেবুলখনৰ ইপাৰে আছিল আৰু এইটো সিচুৱেশনত আপুনি টেবুলখনৰ ইপাৰে আহি গল সো ইউ হ্যাভ বেসিক্যালি টাৰ্ন দ্য টেবলস আপুনি পৰিস্থিতিটো নিজৰ ফেভৰত কৰি ললে কিন্তু হসাকৈ আপুনি কিবা এটা পৰিস্থিতিত লাইফৰ কিবা এটা পৰিস্থিতিত এটা সিচুৱেশন নিজৰ সুবিধাজনক কৰি লওতে নিজৰ সুবিধা কৰি লওতে আপুনি কিবা টেবুল এখন ঘুৰাই দিছে নেকি নাই ঘুৰুৱা কিন্তু আমি জাস্ট এই এক্সাম্পলটোৰ এই যোনটো উদাহৰণ এই উদাহৰণটো লৈ পেলাই আমি কথাটো ক'ব পাৰো যে we have turned the tables we have basically made the situation favorable for us so এইটো সিচুৱেশনত আমি turn the tables বুলি যোনখাৰ কথা এইটো ইউজ কৰিব পাৰো turn the tables বুলি কৈ মই বুজাব পাৰো যে সিচুৱেশন এটা মই নিজৰ ফেভৰত কৰি লৈছো সো এটু কোৱা হয় ইডিয়ম যত আপুনি এক্স্যাক্টলি কোনো ধৰণৰ টেবুল ঘুৰুৱা নাই আতে টাৰ্ন দ্য টেবলস কৈ পেলাই কিন্তু আপুনি এটুৰ পৰা যোনটো কথা বুজাব বিচাৰিছে হেতু শুনা মানুহজনে বুজি পাই যাব তাৰ মানে আপুনি এটা মেটাফৰিক্যাল সেন্সত কথাটো কৈছে আপুনি লিটাৰেলি টেবুল এখন ধৰি ঘুৰাই দিয়া কথা কোৱা নাই ক্লিয়াৰ
So therefore, yate jete bone to pick buli koise, you can understand we are not talking about any bones, we are not talking about picking. Ami egeta hobdor literal letter for letter, word for word meaning keta use kora nai. Kintu bone to pick buli jeta koisu, ei sarita bhitor kunba eta ortho kintu ami bujaisu. Ki bujaisu? I have a bone to pick. Mane I have a selfish motive. Niza kiba eta interest thora kiba eta moi yate uddesho ase. Selfless motive. Mo kuno dhornor niza interest nai, moi lukor hoke kori asu. Mo kiba eta issa eta ase, desire eta ase, ba mo khong uthi ase. What is the correct answer? Manya is going for A. Gokul is going for D. Duta beleg answer kyo? Eketai question, ekekejone student etai porikha dibo. Ar gute kejon jodi more student hoy, eta question ote ezone beleg eta answer, ezone anezone beleg eta answer dile hobo jano? Yes, Smita is going for A. See, when you say I have a bone to pick, ঠিক আছে, bone to pick বুলি কলে আমি এটো বুজোৱা নাই যে মোৰ খং উঠি আছে, কিন্তু মই এটো বুজাইছো যে মোৰ কিবা এটা ইয়াতে প্ৰবলেম এটা আছে এটো বস্তুত, ঠিক আছে, মোৰ কিবা এটা প্ৰবলেম এটা হৈ আছে এটো বস্তুত, আৰু মই এই বস্তুটো যোনটো মোৰ অসুবিধা হেতু আপোনাৰ লগত পাতিও বিচাৰিছো যে এই বস্তুটো আপুনি যে এনেকে কৰিলে বা এই কামটো যে আপুনি এনেকে কৰিলে বা আপুনি এই কথাটো যে এনেকে কলে এইটোৰ লগত মোৰ এটা অলপমান প্ৰবলেম আছে, মই বিচাৰিছো আপুনি এটো মোৰ লগত পাতি বুজি লওক আৰু আপুনি এটো সমাধান এটা দিয়ক মোক। বুজি পাইছে? So now that I have explained what this means, etia bhabi sauk, etia saita option sauk aru muk kok what should be the best answer here? What should be the best answer in this regard? Directly khong uthoi bujaisu ne? Directly at all times khong uthoi bujua nai. Thik ase? Twin is going for B. Now see, understand. D is the correct answer. ঠিক আছে, মই যেতিয়াই কলো আমি খং উঠোৱা কথা কোৱা নাই, আমি খং উঠা কথা কোৱা নাই, সবে ডি পৰা গৈ বেলেগ অপচনছত জপিয়াব ধৰিলে। But understand, see, sentence to কি দিছে? আমাক কোৱেশ্চনটো যেটা দিছে অকল এটো লিখি দিয়া নাই, বন টু পিক বুলি লিখি দিয়া নাই। আমাক গোটেই সেন্টেন্স এটা গোটেই বাক্য দিছে। আৰু কি বুজাইছে? I have a bone to pick with you in this matter. তাৰ মানে এই কথাখাৰত, এই টপিকটোত I have a bone to pick with you। তাৰ মানে মোৰ কিবা এটা হজম হোৱা নাই কথাটো। কিবা এটা মোৰ একসেপ্ট কৰিব পৰা নাই মই কথাটো, মই বিচাৰিছো আপুনি এটো বস্তু বেলেগ ধৰণে কৰক, কামটো বেলেগ ধৰণে কৰক, মই আপুনি এতিয়া জানেকে কৰি আছে কামটো মই হেতুৰ লগত এগ্ৰি কৰিব পৰা নাই, মই হেতু মানি লব পৰা নাই। সো देयरफॉर মই বিচাৰিছো আপুনি এই কথাটো মোৰ লগত বহি পাতক, সেটেল কৰক, নহলে মোৰ কিবা এটা কমফৰ্টেবল লগা নাই কথাটো। কমফৰ্টেবল লগা নাইটো কিবা সেলফিশ মোটিভৰ কথা আহিছে নেকি? নাই অহা। মই নিজৰ কিবা জাস্ট নিজৰ কিবা এটা লাভ হক, লোকৰ লোকসান হক, হেতু কাৰণে কামটো কোৱা নাই। সেলফলেস মোটিভৰ কথাটো অহা নাই, ডিজায়াৰ কথাও অহা নাই। ইয়াতে কথাটো হৈছে মোৰ কথাটো হজম হোৱা নাই। আই এম নট স্যাটিসফাইড উইথ দ্য ম্যাটাৰ। অলপ সলপ চাগে হয়তো আই এম এংগ্ৰি এবাউট ইট। বুজি পালে? সো देयरफॉर আনসাৰ ইজ ডি। এইটো সিচুৱেশনত আউট অফ অল দিস ফোৰ অপশনস দিস উড বি দ্য বেস্ট আনসাৰ। ভালদৰে বুজি লওক, বোন টু পিক বুলি যেটা কৈছো, দ্যাট মিন্স you have some kind of issue with some situation, কিবা এটা পৰিস্থিতি আপোনাৰ কিবা এটা প্ৰবলেম এটা আছে, হেতু বস্তু আপোনাৰ তাৰ মানে একসেপ্ট কৰিব পৰা নাই আপুনি কথাটো as it is, আপুনি বিচাৰিছে তাত অলপ কিবা পৰিৱৰ্তন আহক, তাত কিবা এটা চেঞ্জ আহক। you have a bone to pick in that matter. Understood? So হ'ব পাৰে আপুনি satisfied হোৱা নাই কিবা এটা কথাক লৈ, হ'ব পাৰে আপোনাৰ কিবা অলপ খং উঠি আছে কথাটোক লৈ পেলাই, হ'ব পাৰে আপুনি সেই বস্তুটোত একসেপ্ট কৰিব পৰা নাই as it is। বুজি পাইছে? it could be the multitude of things. But at the end of the day, bone to pick means you are not satisfied with the matter. All right? Hetu khongor karone hobo pare. It could be because of the fact that you are angry with that topic. All right? Next one. The smell from the kitchen makes my mouth water. But etu bostu bujibo, bone to pick mane je hoday khong uthai hobo hetu nohobo pare. All right? Keteba option eneke dibo pare dissatisfaction, but dissatisfied. Hetu answer hoi jabo pare. Karon bone to pick mane basically kotha tu ki bujalu je it could be because of a bunch of things, no? Khongor karone hobo pare, dissatisfaction karone hobo pare. Hei bostu tu monot rakhibo. The smell from the kitchen makes my mouth water. Mouth water বুলি কৈ পেলাই ইয়াতে আন্ডাৰলাইন কৰি দিলে। অপশনস দিছে হা, makes me vomit. বমিৰ ভাবটো আহি যায় বুলি ক'লে। Stimulates my appetite. Appetite মানে কি? ভোক লগা ভাবটো যে খাব মন গৈছে, হেতুক আমাৰ appetite বুলি কও। ঠিক আছে? বেমাৰ হলে কিবা ডক্টৰে কয় না যে ইয়াৰ appetite টো বঢ়াবলৈ মেডিসিন দিছো। কিয়? কাৰণ বেমাৰ হলে বহুতো খাব মন নোযোৱা হৈ যায়। খোৱা টেন্ডেন্সি টু আনিবলৈ, ভুকটো আনিবলৈ মেডিসিন দিয়ে কেতিয়াবা। সো হেতুকে এপেটাইট বুলি কয় যে তাৰ মানে আপোনাৰ ভুক লগা টেন্ডেন্সি টু। ওকে? মেক্স মি সিক, মোক গা বেয়া কৰি পেলাই বা মোক ইট মেক্স মি ফিল কমপ্লিটলি সিক অর ফিল ব্যাড। মেক্স মি গিডি, GIDDY গিডি, এটো জিডি বুলি নপৰিব হা, গিডি হয় উচ্চাৰণটো। গিডি মানে কি? when we say গিডি তাৰ মানে অলপমান মুটো ঘুৰুৱাৰ দৰে,
ঠিক আছে মেবি বিকজ অফ এক্সাইটমেন্ট কেতিয়াবা ইমান এক্সাইটেড হৈ পাইছে না যে আপোনাৰ মূৰ ঘূৰাই গৈছে হেনেকুৱা সিচুৱেচন সেইটো গিডি ফিল কৰা বুলি কয় অলৰাইট লাইট হেডেড তাৰ মানে So these are your 4 options. বুজাই দিছো options গিলা কিবা যদি বুজি পোৱাৰ অসুবিধা আছিল I hope এটা বুজি পাইছে. Now tell me what should be the answer. Answer is twin going for option D. Excitement ot giddy হৈ যোৱা হেতু বুজাম নে? No, see. ইয়াতে smell from the kitchen গৈছে অলপ hint বিলাকো লব হা sentence ত hint কি আছে clues বিলাক চাব. Smell from the kitchen মানে কি? This has to be food, no? Foodৰে তো কথা কৈছে. Smell from the kitchen. Kitchen পৰা কিনো smell আহিব বেলেগ. Foodor smell আহিব কিবা খানা পকাই আছে ঠিক আছে কিবা খানা ৰান্ধি আছে so therefore now the smell from the kitchen that means the food that is being cooked হেতু smell to পাই পেলাই it makes my mouth water তাৰ মানে কি খাবলে মন গৈছে ভুকটো আহিছে যে কি ধুনিয়া স্মেল আহিছে খাব মন গৈছে এতিয়া মোৰ right so therefore it is stimulating your appetite আপোনাৰ ভুকটো জগাইছে right so therefore mouth water হোৱা মানে your appetite is getting stimulate হোৱা মানে কি activate হোৱা ঠিক আছে কিবা এটা বস্তু সক্ৰিয় হোৱাটোক স্টিমুলেট হোৱা বুলি কয় ওকে স্টিমুলেট কৰা মানে কিবা এটা বস্তু সক্ৰিয় কৰা স্টিমুলেটস মাই এপেটাইট মানে ভুকটোক সক্ৰিয় কৰি দিয়া অলৰাইট ভুক জগোৱা अंडरस्टूड सो माउथ वाटर यही आंसर है हिंदी में भी बोलते हैं ना जीभ में पानी आ गया या मुंह में पानी आ गया ऐसे बोलते हैं ना जीभ में पानी आ गया बोलते क्या नहीं बोलते मुंह में पानी आ गया बोलते हैं ठीक है मतलब क्या यही चीज है कि भूख लग गई है भाई टेस्ट इतना अच्छा है कि खाने का मन कर रहा है अभी ठीक है टेस्ट में बेस्ट मम्मी और एवरेस्ट है ना चलो Next key, the cashier wiped the nose of his employer by presenting false bills. उस दिन मुझे एक मीम मिला टेस्ट में बेस्ट बोल के नीचे एक साइड पे इजिप्शियन मम्मी का फोटो है मम्मी का जो टूम होता है और दूसरे साइड माउंट एवरेस्ट का एक फोटो है तो पढ़ लो उसको टेस्ट में बेस्ट मम्मी और एवरेस्ट The cashier wiped the nose of his employer by presenting false bills. এই লাষ্টৰ অপচনটো চাগে আপোনালোকে দেখা পোৱা নাই স্ক্ৰীন খনত বেছিয়ে ডাঙৰকে আহিছে আখৰ কেটা সো তলত গুছি গল চাগে হেতু abused এটো অপচন দি আছে হা অপচন ডি ইজ abused twin pure vegetarian बढ़िया make sure you get sufficient protein diet का प्लान कर लेना अच्छे से so wipe the nose off माने की बुझाइছে The cashier wiped the nose of his employer. Olopman hints buro lobo ha sentence to hints buro lobo. Say for example, you don't know the meaning of this at all. Apuni dhorilok etur ortho to ekibare nazane wipe the nose off for meaning to ki bujaise. Thik ase? Kintu yate saok sentence to baki onkho khini olo bhabi saok. Cashier ezone ki korile teo employer mane ki june sakori to dise teok. Employer mane ki the boss. Right? জুনে চাকৰিটো দিয়াইছে তেও ক্যাশিয়াৰ জনক কোনে চাকৰিটো দিছে এমপ্লয়াৰ জনে দিছে এখেত কি এমপ্লয়ি এখেত কি এমপ্লয়াৰ এমপ্লয়ি জনে এমপ্লয়াৰ জনৰ কি কৰিছে ওয়াইপ দ্য নোজ কি সেন্সত কৈছে কথাটো বাই প্ৰেজেন্টিং কি প্ৰস্তুত কৰিছে কি প্ৰেজেন্ট কৰিছে ফলস বিলস হুৱা কিছুমান ৰচিদ দেখায় এখেতৰ পৰা কি কৰিব পাৰে ক্যাশিয়াৰ জনৰ কাম কি টকাৰ লেনদেনটো চোৱা তেও যদি কয় যে স্যাৰ বা ম্যাম এইবাৰ আমাক 50,000 টকা আমাৰ খৰচ হৈছে বিলখন আপুনি উলিয়াই দিয়ক এখেতে দিব লাগিব তেও যদি মিছা ৰচিদ বনাইছে মিছা বিল বনাইছে ভুৱা বিল বনাইছে তেও কি কৰিব পাৰে যদি খৰচ 20,000 হৈছে তেও মিছা কৈ আৰু 10,000 খৰচ দেখাই পেলাই এখেতে ক'ব পাৰে যে 30,000 খৰচ হৈছে 20,000 অফিচৰ হসাকে খৰচ হৈছিল আৰু বাকি 10,000 ক'ত যাব এখেতৰ পকেটত যাব তাৰমানে তো ঠকবাজি চলি আছে ন সো ওয়াইপ দ্য নোজ অফ মিনিং টু কি হ'ব পাৰে এতিয়া বুজি পালে নে অলপমান সেন্টেন্স টু যদি দিছে এটো এটা বহুত ডাঙৰ সুবিধা আপোনাৰ কাৰণে ইডিয়ম কেতিয়াবা আপোনাক এনেকে দিব পাৰে অকল ইডিয়মটো লিখি থব পাৰে কোৱেশ্চন আকাৰে আৰু তাৰ পিছত ক'ব পাৰে এটো মিনিংটো কোৱা আৰু যদি এনে কৈ দিয়ে এটো এটা সুবিধা যে বাক্য এটা দি দিছে কথাটো তে আপুনি অলপমান মগজটো লগাব পাৰে যে বাক্যটোৱে কি কৈ আছে ইয়াতে ইয়াৰ মোটামুটি অৰ্থটো কি ওলাইছে এই কথাখাৰৰ মোটামুটি অৰ্থটো এটো ওলাইছে যে এখেতক ঠগাইছে ক্যাশিয়াৰ জনে এমপ্লয়ি জনক ঠগাইছে সো ওয়াইপ দ্য নোজ অফ মিনিং টু কি চিটেড এটো হ'ব চিট কৰা ঠগুৱা Right, baki ke the word to hetu meaning nahe. So answer is cheated. So what is the meaning of wipe the nose of someone? That means to cheat someone. Karbak thogua tu. Hetu ke bujwa hoy. Clear? Understood? Remember it. So solve kori di goi asu. Etu meaning etu nohoy je apunaloke just class tu bheba lagi bohi sai thakibo. Okay. Your mind should be alert. Kiba eta jodi question dekhaisu, logalog nije solve koribo try korok, nije olopman jukti eta logabo try korok je etu answer etu hobo lage kyo. ঠিক আছে তাৰ পিছত মই আনসাৰটো দিউতে যদি আপোনাৰ আনসাৰটো লগত মিলিছে তে গুড
মনত ৰাখি থক যে মই যেনেকৈ ভাবিছো ঠিকই আছে তাৰ মানে আৰু যদি মিলা নাই মই যদি বেলেগ এটা আনসাৰ দিছো আপুনি ভাবাতকৈ তে হেতুও ভালকে মন দি চাব যে কি বেলেগকে কলে ছাৰে কিয় আনসাৰটো বেলেগ হল মই কি বেলেগকে চাইছিলো আৰু ছাৰে কি বেলেগকে বুজালে সো তাৰ মানে সেই পাৰ্থক্যটো অলপ বুজিব চেষ্টা কৰিব তাৰ মানে আপোনাৰ ব্ৰেইনটোৱে কেনেকৈ ক্যালকুলেট কৰে বস্তুটো আৰু একচুয়ালি কেনেকৈ ক্যালকুলেট কৰিব লাগে কোৱেশ্চনটো সলভ কৰোতে সেই পাৰ্থক্যটো অলপ নিজে এনালাইজ কৰিব ট্ৰাই কৰিব নিজৰ ভুলবোৰ বিচাৰি পাব তেতিয়া আৰু সেই বস্তুটো এক্সামত গৈ কাম দিয়ে ওকে হেতুকে প্ৰেক্টিস কৰে এনে ভেবা লাগি ক্লাছ এটা চাই থাকি একো লাভ নাই ব্ৰেইনটোক এক্টিভ ৰাখিব ক্লাছ চাই থকা টাইমত his boss was always breathing down his neck बताओ his boss was always breathing down his neck breathing down his neck বুলি যেটা কৈছে ষ্টুডেন্টস তাৰ মানে কি বুজাইছে পৰিস্থিতিটো অলপ চাই লো বস এজনৰ কথা কৈছে ঠিক আছে অলপ জেনাৰেলি আমি বস বুলি ক'লে কেনেকুৱা ধৰণৰ মাইন্ডত পিকচাৰটো আহে অলপ কোনবা অলপ অথৰিটি অলপ তাৰ মানে সবকে সাবডিউ কৰি ৰাখিব খোজে তেনেকুৱা ধৰণৰ এটা পিকচাৰ আহে মাইন্ডত in stereotypical terms কৈছো বহুত ভাল ভাল বসও আছে পৃথিৱীত so now his boss was always breathing down his neck এইগিটা অপশনছৰ ভিতৰত কোনটো কাৰিছে লাগিছে giving him strenuous work strenuous মানে এটো উচ্চাৰণটো strenuous হয় হা strenuous বুলি যেটা কৈছো তাৰ মানে stressful যোনটো বস্তু বহুত কষ্ট আছে stress আছে okay that is strenuous work তাৰ মানে hard work lot of hard work okay abusing and ill treating him অত্যাচাৰ কৰা তাৰ মানে abuse কৰা ill treat কৰা মানে বেয়াকৈ ব্যৱহাৰ কৰা ill treat কৰা মানে আৰু abuse কৰা মানে অত্যাচাৰ কৰা watching all his actions closely তেওঁ জিয়ে নকৰক কিয় খুটিনাটি কামো যদি কৰি আছে তে খুব minutely observe কৰি থাকে কি নো কৰি আছে প্ৰত্যেকটো খোজত চাই থাকে তাৰ মানে ওকে shouting loudly at him এটো আৰু সাগে মই বুজাব নালাগে তেওঁ জোৰ জোৰকৈ চিঞৰি চিঞৰি তেওঁ কাম কৰোৱাই আছে ঠিক আছে which is the correct answer see অলপ এটো ভাবিছা breathing down his neck এজন মানুহৰ যদি breath to উখা নিখাটো আপুনি যদি নিজৰ ডিঙিত যদি ফিল কৰিব পাৰিছে তাৰ মানে কি that person is ইমান ক্লোজ হৈ আছে তাৰ মানে আপোনাৰ ৰাইট যদি এজন মানুহৰ যদি আপুনি breath to শুনা পাই আছে বা আপুনি যদি একদম নিজৰ সালত ফিল কৰিব পাৰিছে তাৰ মানে the person is very close to you সেই মুহূৰ্তটোত তাৰ মানে হেতুৰ পৰা এটা আইডিয়া লগাওক যে out of these four options watching all his actions closely এটো বেস্ট মিনিং হ'ব লাগে ন তাৰ মানে ভাবি চাওক অফিসত বুলে আপুনি বহি কম্পিউটাৰত কাম কৰি আছে imagine that scene যে এজন মানুহে এমপ্লয়ি এজনে কম্পিউটাৰত বহি কাম কৰি আছে অফিসত আৰু বস জনে আহি সব কাম বাদ দি এনেকে চাই আছে কাখৰ পৰা তেওঁ যে কি নো কৰি আছে মই প্ৰত্যেকটো বস্তু চামিয়া ঠিক আছে আন্ডাৰস্টুড কেনেকুৱা ফিল হ'ব হেতু স্ট্ৰেসফুল ফিল হ'ব obviously যে মোক শান্তিমতে কামটো কৰিব না মই যি কৰিলে মোক একদম আহি পেলে মনিটৰ কৰি চাই থাকে সিসিটিভি চাই থকা নিচিনা চাই আছে ৰাইট সেই বস্তুটো কৈ আছে যে watching all his actions very closely observing very minutely breathing down his neck understood clear hey meaning to so answer is option C yes in a way it is stressful কিন্তু ভাবি চাওক giving him strenuous work নহব পাৰে কামটো বহুত সিম্পল কাম এটা হ'ব পাৰে যে লেটাৰ এখন লিখিব দিছো কম্পিউটাৰত এটা ইমেইল এটা টাইপ কৰিব দিছো কামটো ইমান কষ্টকৰ নহয় কিন্তু সিচুৱেশন যেটা একদম ক্লোজলি এনেকে হি চাই আছে that is something that can create stress so he is not directly giving him strenuous work maybe but he is watching his actions closely clear understood next one number 5 take a look at this one now my friend got the sack from his first job got the sack means what students idioms and phrases bur sentences bur je di goi asu questions burot olop hey examples bilakor logot picture to mind anibo try koribo ha suppose yate koisu my friend got the sack from his first job jeta bujai dim no gude meaning to gude scene to mind eta picture eta sobi hisabe olop banai lobo try koribo cinema dore কিয় কৈছো কাৰণ ভোকাবুলাৰি বস্তুবোৰ ষ্টুডেন্টস আপুনি যেতিয়া অলপমান দৈনন্দিন জীৱনত যোনবোৰ বস্তু হৈ থাকে শুনা পাই থাকে নিউজে পাতি পঢ়ি থাকে হেনেকৈ বস্তুৰ লগত যেতিয়া অলপ জড়িত কৰি লৈ পঢ়ে ন ভোকাবুলাৰি বস্তুবোৰ সিনোনিমস এন্টোনিমস ওয়ান ওয়ার্ড সাবস্টিটিউশনস ইডিয়মস ফ্ৰেজেস টাইপৰ বস্তুবোৰ আপুনি দেখিব মনত ৰাখিব খুব ইজি হৈ যাব আপোনাৰ কাৰণে কিন্তু হেতু নকৰি আপুনি যদি সব মুখস্থ কৰিব ট্ৰাই কৰে যে আজি সাৰে 15টা ইডিয়ম দেখাইছে গুটেকিটা এটা এটাকে মুখস্থ কৰিম এতিয়া হেতু বেছি দিনলে কাম নিদিয়ে আপোনাৰ কাৰণ ব্ৰেইনটোৱে তেনেকে মনত ৰাখিব নোৱাৰে বস্তুবোৰ ওকে কিন্তু ছবি আকাৰে যদি বস্তুবোৰ দি থৈ দিয়ে ব্ৰেইনটোক হি ইজিলি মনত ৰাখিব পাৰে so for exam purposes try to remember these with the examples okay not without the examples I think B twine koise Gokul was dismissed from Himanjan D Smita A Manya C Acha my friend got the sack from his first job C আপোনালোকে এটু শুনিছে ন এই শব্দটো right
মই যদি এনেকে কওঁ my friend got fired from his first job তেতিয়া কি বুজিব চাকৰিটোৰ পৰা চাকৰিটোৰ কাৰণে ভাগৰি গ'ল চাকৰি কৰি কৰি ভাগৰি গ'ল হেতু বুজিব চাকৰিৰ পৰা ডিসমিস তাৰমানে বৰখাস্ত কৰি দিয়া হ'ল was demoted from তাৰমানে কিবা এটা ডিমোশন দিলে আগতে যদি ম্যানেজাৰ ৰোলত আছিল এতিয়া ফ্ৰন্টলাইন সুপাৰভাইজাৰ লৈকে পঠাই দিলে সাগে ডিমোশন এটা তাৰমানে প্ৰমোট হোৱা নাই ডিমোশন হে হ'ল উল্টাটো হ'ল নে ৰিজাইন নিজে গৈ পেলাই যে স্যাৰ মেম আজিৰ পৰা মই কামত কালিৰ পৰা মই কামত নাহো ৰিজাইন কৰি দিলে কি হ'ব আনসাৰটো got fired from মানে তেওঁক চাকৰিৰ পৰা উলিয়াই দিলে বুজি পাইছে যে পারফরম্যান্স ভাল হোৱা নাই বা কিবা এটা তেওঁ কৰাপশন কৰিছে বুলে তেওঁক চাকৰিৰ পৰা উলিয়াই দিলে হেতু কোৱা হেতু get fired from আৰু হেতুকে ইংৰাজীত অন্য এক ধৰণে ক'ব পাৰি he got the sack from ঠিক আছে got the sack from understood so ইয়াতে out of all of these options which should be correct তেওঁ নিজে গৈ ৰিজাইন কৰা নাই so this is not the answer ঠিক আছে ডিমোশন পোৱা নাই তেওঁক চাকৰিৰ পৰা উলিয়াই দিলে প্ৰমোট কৰা ডিমোট কৰা কথা আহা নাই চাকৰিৰ পৰা উলিয়াই দিলে so this is not the answer got tired of ভাগৰি যোৱা কথা আহা নাই ইয়াতে তেওঁক ডিসমিস কৰি দিলে ডিসমিস কৰা মানে বৰখাস্ত কৰি দিলে যে তুমি কালিৰ পৰা আহিব নালাগে ওকে so therefore this is the answer class dismissed বুলি কয় ন মুভিজ বিলাকত দেখিছা না মিলিটাৰী পাৰ্টিত class dismissed বুলি যেটা কয় তাৰ মানে কি তোমালোক এতিয়া যাব পৰা যি কাম আছিল যি মিটিংৰ কাৰণে মাৰিছিলো খতম ওকে so dismiss কৰা মানে বৰখাস্ত কৰি দিয়া so therefore B is the correct answer all right so remember this to get fired from a job or to get the sack from a job all right she was in a brown study and did not notice my entrance yate last option to মই লিখি দিছো ইয়াতে for those of you who can't see I think nobody will be able to see this screen or tolote gusi goise eto sleep বুলি এটা option আছে option D is sleep so dream ta mane hopun dekha fear ta mane bhoy reverie মানে চিন্তাত মগ্ন হৈ থকা আৰু D sleep ta mane টুপনি এই চাৰিটা অপচন আছে reverie মানে কি এই ওয়ার্ডটো চাইগল আনকমন পাব পাৰি reverie মানে কি এটো উচ্চাৰণটো reverie হয় হা reverie এবিলাক নপৰিব reverie ঠিক আছে স্লোকে উচ্চাৰণ কৰিছো শুনি লওক reverie অলৰাইট এবাউট যদি উচ্চাৰণ কৰে reverie অলৰাইট শব্দটোৰ উচ্চাৰণটো মনত ৰাখিব আৰু স্পেলিংটো অলপ লক্ষ্য কৰিব এটো কাৰণ I E একেলগে আছে এটো আপোনাক কেতিয়াবা স্পেলিং চেকৰ কোৱেশ্চন আকাৰে শুনি দিব পাৰে ওয়াৰ্ডটো অলৰাইট একেলগে দুটা ভাৱেল আছে ন I আৰু E কোৱেশ্চন দিব পাৰে E আৰু I বুলি লিখি দিব পাৰে ইয়াক I আৰু E নি লিখি পেলাই তাৰ পিছত আপোনাক কনফিউজ কৰিব ট্ৰাই কৰিব পাৰে যে কাৰেক্ট স্পেলিংটো কি এতিয়া কোৱা understood so এটো স্পেলিংটো লক্ষ্য কৰিব REVERIE অলৰাইট reverie ইয়াৰ অৰ্থটো কি বুলি কলো চিন্তাত হেৰাই যোৱা চিন্তাত মগ্ন হৈ যোৱা অলৰাইট বিলীন হৈ যোৱা চিন্তাত হেতুক reverie বুলি কয় অলৰাইট so now what is the correct answer of a brown study বুলি কলে এইগিটাৰ ভিতৰত কোনটো হ'ব correct answer সপোন দেখা ভয় লগা চিন্তাত বিলীন হৈ যোৱা নে টুপনি যোৱা sentence to পঢ়ি চাওক she was in a brown study and did not notice my entrance তাৰ মানে মই ৰুমটোত প্ৰৱেশ কৰোতে তেখেত এটা brown studyত আছিল আৰু তেওঁ গমে নাপালে বা লক্ষ্য নকৰিলে মই যে ৰুমটোত প্ৰৱেশ কৰিছো চাওক যদি এজন মানুহ টুপনিতে আছে ঠিক আছে বা সপোন দেখি থাকিবলৈ হলে তো টুপনিত থাকিবই লাগিব ডে ড্ৰিমিং বুলি কোৱা নাই ড্ৰিমিং বুলিয়ে কৈছে সো ড্ৰিম আৰু স্লিপ হ'বলৈ হলে তো টুপনিতে আছে মানুহজন সো তেনেহলে তো অবভিয়াসলি নটিস নকৰে এইটো কথা ক'বলৈ দৰকাৰ নাই তেতিয়া ঠিক আছে তেন তাতকে তো মই ডাইৰেক্ট এটাকে ক'ব পাৰো she was sleeping when I entered হেনেকে ক'ব পাৰো যে মানুহজন টুপনিতে আছিল নটিস কৰা নকৰা কথা নাহে তেতিয়া টুপনিতনো কেনেকে নটিস কৰিব সো অলপ লজিকটো লগাই চাওক যে এই দুটা অপচন তাৰ মানে হোৱা চান্সেস কম হ'ব পাৰে ফিয়াৰ আৰু reverie এতিয়া এই দুটাৰ ভিতৰত ভাবক মানুহজনে যদি নটিস কৰা নাই মানুহ এজন ৰুমটোত প্ৰৱেশ কৰোতেও যদি নটিস কৰা নাই তাৰ মানে কি তেওঁ ভয়ত থকা কথা আহা নাই তেওঁ সাকে কিবা বেলেগ চিন্তাত বিলীন হৈ আছে হেতু বেছি চান্সেস আছে সো আপুনি হেতু লজিকতে যদি ভাবি চাই you will know that the answer has to be C no reverie যোনটো ওয়াৰ্ডৰ মিনিংটো মই মাত্ৰ বুজালো চিন্তাত বিলীন হৈ যোৱা ৰাইট so to be lost in thought reverie মানে লিখি থক lost in thought ঠিক আছে এইটোৰ অৰ্থটো হৈছে reverie এটা শব্দত ক'বলৈ গলে reverie all right one word substitution দি দিব পাৰে lost in thought বুলি কৈ সুধিব পাৰে যে এটা শব্দত কি বুলি কয় তাক এই ওয়াৰ্ডটো যদি অপচন থাকে এটো কাৰেক্ট হ'ব ক্লিয়াৰ নেক্সট so brown study মনত ৰাখিব to be lost in thought তাৰ মানে all right reverie বুলি নকয় to be lost in thought বুলি অপচন দিয়া থাকিব পাৰে okay so remember question টো হাজিম বুলি কলে বিভিন্ন ধৰণে হাজিব পাৰে কিন্তু আপোনালোকে যদি কনসেপ্টটো জানি থৈছে বস্তুটো শিকি থৈছে কোৱেশ্চনটো জানে ধৰণে নুহুধক আপোনালোকে আনসাৰটো কাৰেক্টলি দিবই পাৰিব ৰাইট mare's nest এই বাক্যাংশটোৰ সঠিক অৰ্থটো লাগে mare's nest worthless thing joyful event huge mistake or phenomenal discovery
কোনটো কাৰেক্ট হ'ব mare's nest বুলি ক'লে কি বুঝো আচ্ছা what is a mare student mare বুলি ক'লে কি বুঝো what is a mare M-A-R-E mare's nest বুলি কৈছে যে mare মানে কি worthless thing are we sure worthless thing বুলি ক'ব পাৰো mare মানে কি student see when we say mare etu akko eta beleg eta topic or apolokor important hoy ha animal genders opposite genders of animals so horse jane ghora this is the male thik ase purush tu ami male to horse বুলি ক এটুক যদি মই ফিমেল টুক লিখিব লগিয়া হয় অপোজিট জেন্ডাৰ টু লিখিব লগিয়া হয় তেতিয়া কি হ'ব then we write the word mare M-A-R-E mare this is the female form of a horse okay so egeta questions apnalor karone vocabulary important hoy the male female of things all right etur complete list ekhon ase mur telegram group tut pai jabo so if you want the list of opposite gender words important unketa hoy exam karone mur telegram group tu join korilo pare english by shubham sir etu eta complete pdf di thu ase tate moi etu download korilo paribo pdf tu aru hikini sai thakibo paribo class tu kora moi etu topic or but pdf tu agor pora aploge sai thakile apnar nijor knowledge tu develop hoy thake nije free time ot pori sabo paribo hiki thakibo paribo so english by shubham sir telegram group tur naam open group hoy telegram ot free pdfs pur di thu ase moi tate hikini kamot ahibo apnalokor for all experience of state and central level exams sailo pare etia etu question sauk mare boli jetia koisu this is basically a female horse khora bure nest bonai neki khora bure nest bonai neki bah bonai sorai nest bonai right horse and mare karni ki thake stable thake no ihotor thoka jaga tu ki stable boli koy stable ঠিক আছে so now mare's nest boli jodi koisu tar mane ki hob pare worthless thing joyful event huge mistake phenomenal discovery phenomenal mane ki phenomenal discovery mane eta unique nedekha bostu keteo agoteo keteo nedekha bostu eta jodi kunbai bisari pale discover korile hetu phenomenal discovery boli kom কিন্তু কথাটো চাও mare's nest আপুনি কেতিয়াও বিচাৰি নাপায় আপুনি কিমান বিচাৰি নলক কিয় আপুনি কেতিয়াও ডিস্কভাৰ কৰিব নোৱাৰে যে ঘৰাই কৰবাত গৈ পেলে নেস্ট বান্ধিছে চৰাইহে নেস্ট বান্ধে সো এটো আনসাৰ নহয় ঠিক আছে আমি উল্টা এটো কব পাৰো যে ফলস ডিস্কভাৰি এটা ফুলতে কিবা এটা বস্তু বিচাৰি পোৱা বুলি ভাবিলে যোনটো বিচাৰি পোৱা বুলি ভাবিছে হেতু নহয় ঠিক আছে that could be registered as mare's nest false discovery phenomenal discovery নহয় false discovery hetu kobo paru mare's nest boli karon etu exist nokore right so phenomenal discovery নহয় false discovery dia thakile answer boli koi dilu heten huge mistake not really bahut dangor bhul eta korise kunbai hetu kotha bulio etu sense ot use nokore joyful event to nohoy baru worthless thing hobo pare karon mare's nest unto bostu exist nokore nothoka bostu tur eko mulyo nai tar mane tar existence jodi nokore tar value to zero tar mane in a way so worthless thing has to be the best answer here বুজি পালে ক্লিয়ার সো অলপ লজিক টু তেনেকে ভাবি চাব লাগিব যে mare's nest তাৰ মানে যোনটো বস্তু পৃথিৱীত এক্সিষ্ট নকৰে হেতু বস্তু কিনো হ'ব পাৰে worthless এটো হ'ব হেতু বস্তু ক্লিয়াৰ আন্ডাৰস্টুড নেক্সট ওয়ান will-o-the-wisp very interesting one will-o-the-wisp yes twin I'm glad that the class is helping you playlist to গুটেই চাই লব আগৰ ক্লাसेस কিন্তু বহুত ইম্পৰ্টেন্ট বস্তু ডিসকাস কৰা গৈছে যিখিনি ডিসকাস কৰিছো গুটেখিনি এক্সাম স্পেসিফিক বস্তু হয় সো আগৰ ক্লাसेस খিনি যদি কোনবাটো মিস কৰিছে মেক শিওর হেখিনিও ক্যাচ আপ কৰি লয় ৰেকৰ্ডেড কে চাই লব লাগিলে স্পিড টু বঢ়াই লব 1.5x 2x কৰি নিজৰ সময়খিনি বাছি যাব পাৰে তেতিয়া আপোনাৰ যদি আপোনাৰ এনেকৈ লাগে যে স্পিড টু বঢ়াই ললে সুবিধা হয় আপোনাৰ but go through all the questions go through all the concepts that have been discussed I'm pretty sure they will be very helpful কাৰণ মই হেতু মতে ৰিসাৰ্চ কৰি ষ্ট্ৰাকচাৰ কৰি ক্লাसेস কেটা ডিসকাস কৰি আছো বস্তুখিনি নিজৰা yes মোৰ ভাল আপোনাৰ কেনেকুৱা এইমাত্ৰ টিউচন কৰি আহিও ষ্টুডেন্ট এটা আহিয়ে আপোনাৰ ক্লাস পাইছো কমেন্টটো পঢ়ি দিছো মই নিজৰা কষ্ট কৰি আছে খুব সুন্দৰ কষ্ট কৰি গৈ থাকক আৰু আপুনি নিজেও ক্লাसेস কৰাই আছে আৰু এট দ্য সেম টাইম ক্লাसेস চাই নিজৰ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে খুবেই সুন্দৰ হেতুৱে স্পিৰিট থাকিব লাগে হে স্পিৰিটটোৱে বনাই ৰাখক ডেফিনেটলি আপোনাৰ এক্সামস কেটা দি গৈ থাকক
কৰবাত না কৰবাত ধুনিয়াকৈ আপোনাৰ ক্ৰেক হৈ যাব এক্সাম all the very best for it keep practicing নিজৰ আৰু আপোনালোকৰ কষ্টখিনি চাই আমিও মোটিভেশন এটা পাও যে ষ্টুডেন্টসেও কষ্ট কৰি আছে আমাৰ কষ্টখিনি এনেই যোৱা নাই তাৰ মানে will-o-the-wisp what does that mean see students এটো এটা কাহিনীৰ পৰা আহিছে হা will-o-the-wisp বুলি যেতিয়া কয় তাৰ মানে কি wisp কি হক কয় ক্যান্ডেল এডালত জুই যেতিয়া জ্বলোৱা যায় ন জুই কুৰাৰ যোনটো এটা এফেক্ট থাকে জুইটো দেখিলে এনেকুৱা লাগে যে জুইৰ কাখৰ বতাহখিনি এনেকে লৰি আছে সেই এফেক্টটো wisp বুলি কোৱা হয় ওকে that is referred to as wisp এই শব্দটো তাৰ পৰা আহিছে অলৰাইট will-o-the-wisp বুলি যেতিয়া কৈছে will to এটা ইমাজিনাৰী ক্যাৰেক্টাৰ হয় will to এটা ইমাজিনাৰী ক্যাৰেক্টাৰ হয় নাম দিছে কাহিনী এটাৰ কাৰণে যেনেকৈ ক্যাৰেক্টাৰ এটা ভাবি লয় জ্যাক বুলি এটা নাম দি দিলে ৰাইট will বুলি এটা নাম দি দিছিলে এটো কোৰ পৰা আৰম্ভ হৈছিলে এটো আৰম্ভ হৈছিলে কিছুমান পথাৰ বা আপোনাৰ পিটনিৰ দৰে জায়গা কিছুমানৰ আখে আখে থকা গাঁওবোৰত বাহিৰৰ দেশত মানে obviously ইংলিশত যদি লিখিছে কৰবাত ইংৰাজী কোৱা দেশৰে ইংৰাজী ভাষা চলা দেশৰে কৰবাৰ পৰা আৰম্ভ হৈছে এটো তেনেকুৱা জায়গাৰ গাঁৱে ভুৱে পিটনিবোৰ ওপৰত জেনাৰেলি কি হয় মিথেন জাতীয় গ্যাস ইভাপৰেট হোৱাৰ দৰে ইভাপৰেট বুলি নকও ৰাইজ হৈ পেলাই জমা হয় এটমস্ফিয়াৰ আখে আখে এটমস্ফিয়াৰটো সো নাও কি হয় ধৰিলক তলত পিটনিৰ দৰে এৰিয়া এটা আছে আৰু ইয়াতে মিথেন গ্যাস জেনাৰেট হৈ আছে মিথেন গ্যাস কেনেকুৱা বস্তু জেনাৰেট হয় ডিকম্পোজিশন পাতি হলেও মিথেন গ্যাস জেনাৰেট হয় ৰাইট এনেকে মিথেন গ্যাস বুলি জেনাৰেট হৈ আছে আৰু তো দেখা নাপায় গ্যাসিয়াস বস্তুটো দেখা পোৱা নাযায় ন চকুৰে কিন্তু তাৰ পিছত ধৰিলক ইয়াতে বোলে লাইটৰ বা ইলেক্ট্ৰিসিটিৰ এনেকুৱা ডাঙৰ ডাঙৰ খুঁটা আছে ঠিক আছে আৰু তাৰ পৰা এনেকে টাৱাৰ্স আছে তাৰ মানে ইলেক্ট্ৰিসিটিৰ ওকে সো ইয়াতে কি হয় সিন্স মিথেন জাতীয় গ্যাস ইয়াতে কালেক্ট হৈ গৈছে এইখিনি জায়গাত আৰু ইয়াতে ইলেক্ট্ৰিসিটিৰ এনেকুৱা ওয়্যাৰস আছে কেতিয়াবা কি দেখা পোৱা যায় একুৰা জুই এনেকে জ্বলি উঠি এই তাৰে তাৰে জপিয়ায় এটো বস্তু আমাৰ অসমৰ গাঁৱে ভুৱে এটো দেখা পোৱা গৈছে ৰাইট এটো বস্তু অল ওভাৰ দ্য ওয়াৰ্ল্ড জতে এনেকুৱা সার্কামস্টেন্সেস মিট হৈ যায় এনেকুৱা সার্কামস্টেন্সেস দেখা দিয়ে এই বস্তুটো দেখা পোৱা যায় একুৰা জুই যেন এনেকে জপিয়াই ফুৰিছে তাৰে তাৰে এটো কিয় হৈছে বিকজ অফ দিস methane like gases that are interacting with the electricity in the wires এটোৰ কাৰণে হয়তো জুই একুৰা জপিয়া থকাৰ নিচিনা লাগে এই বস্তুটোক এই ইংলিশ স্পিকিং ভিলেজেস কিছুমানত তেওঁলোকে বহুত আগতে নাম দিছিলে যে এটো এটা ভূত হয় বা এটো এটা কিবা এনেকুৱা এটা স্পিৰিট এটা আছে যাৰ নামটো will বুলি দি দিছিলে তেওঁলোকে আৰু দেখাত যেহেতু জুই একুৰা দৰে ক্যান্ডেলৰ জুই একুৰা যেনেকৈ মই কলো হেতুৰ লগতে wisp wordটো জড়িত হে will-o-the-wisp মানে will of the wisp হেতু কৈছিলে অফ টুকে শৰ্টত o বুলি লিখিলে আন্ডাৰস্টুড এই বস্তুটো will-o-the-wisp সো এতিয়া কোৰ পৰা উৎপত্তি হল হেতুটো বুজি পালো এটো মনত ৰাখিবলৈ সুবিধা হয় ব্যাকগ্ৰাউণ্ড বোৰ জানিলে বস্তুবোৰ হেকাৰণে কৈ দিছো নাও থিংক অফ দিস ডাইৰেক্টলি মাৰ্শল্যান্ডৰ কথা কৈছো নে will-o-the-wisp বুলি কৈ পেলাই আজি ষ্টাৰ্টিংতে মই কি কলো যে ইডিয়মছত কেতিয়াও আমি ডাইৰেক্টলি যোনটো বস্তু কৈছো হেতু লিটাৰেল মিনিংটো ইউজ নকৰো সো মাৰ্শল্যান্ড কবলে ডাইৰেক্টলি will-o-the-wisp যেহেতুকে মাৰ্শল্যান্ডৰ পৰা আহিছে পিটনিৰ দৰে জায়গাৰ পৰা আহিছে আমি মাৰ্শল্যান্ডৰ কথা ডাইৰেক্টলি কোৱা নাই সো এটো অপচন ডাইৰেক্টলি এলিমিনেট কৰিব পাৰি এনেকা ডাইৰেক্ট যদি লিটাৰেল মিনিংৰ অপচনস দেখা পায় হেবোৰ আগে এলিমিনেট কৰি লব হেবোৰ কেতিয়াও আনসাৰ নহয় ইডিয়মছ এণ্ড ফ্ৰেজছ ওকে আনৰিয়েল ইমাজিনিং হ'ব পাৰে কাৰণ এটোত যোনটো একচুয়াল ৰিজনটো আছিল সাইন্টিফিক এক্সপ্লেনেশন আছিল হেতু ভাবি নলয় মানুহে নিজে কিবা এটা ইমাজিন কৰিলে যে এটো উইলে জপিয়াই ফুৰিছে তাৰে তাৰে এনেকে সো হ'ব পাৰে আনৰিয়েল ইমাজিনেশন এটা এটো কাটি নিদিও এতিয়া ৰিউমাৰ হুইস্পাৰ্ড বাই মেনি এটা এনেকুৱা ভুয়া বাতৰি যোনটো সবে গাই ফুৰিছে হ'ব পাৰে এটো হ'ব পাৰে স্মোকি প্লেস এটোটো কোনো ধৰণে নহয় ন ইয়াৰ মিনিংটো স্মোকি প্লেসৰ কথা কতো অহাই নাই এটো এক্সাম্পলত কিন্তু বেস্ট আনসাৰ কি হ'ব এই দুটাৰ মাজত এটো অকল এটা ৰিউমাৰ নহয় এটো অকল এটা ভুয়া বাতৰি নহয় এটো এটা আনৰিয়েল ইমাজিনিং হয় এটো এটা এনেকুৱা ইমাজিনেশন মানুহৰ যোনটো একচুয়ালি এটো ৰিজন নহয় কিহৰ কাৰণে এই বস্তুটো হৈ আছে এটো সাইন্টিফিক এক্সপ্লেনেশনটো যোনটো মই কলো মিথেন জাতীয় গ্যাসেছৰ কাৰণে হয় সো মানুহে কি কৰিছে মানুহে নিজৰ এটা আনৰিয়েল বস্তু এটা ভাবি ইমাজিনেশন এটা বনাইছে হেতুকে will-o-the-wisp বুলি কোৱা হয় সো when something is referred to as will-o-the-wisp তাৰ মানে we are talking about something which is imaginary যোনটো ৰিয়েলত নাই যোনটো একচুয়ালি পোৱা নাযায় জাস্ট হেতু এটা ইমাজিনেশনৰ পাৰ্ট হয় ক্লিয়াৰ ৰিমেম্বাৰ দিস ইডিয়মছ বোৰ দেখাই দি গৈছো বুজাই দি গৈছো অৰিজিনছ বোৰ কৈ দি গৈছো মনত ৰাখি গৈ থাকক অলৰাইট নেক্সট টু লেকে আহিছো
BTR exam level to কেনেকুৱা থাকিব টুইনে হুদি আছে সি ADRE previous year question papers কেখন আপোনালোকে চালে যোনটো লেভেলৰ questions দেখা পাইছে BTR ৰ মোটামুটি হেতু লেভেলতে থাকিব questions বোৰ ওকে grade 3 grade 4 হেতু differentiation to থাকিব অকল otherwise question levels will be similar to ADRE all right previous years oto hetuwe dekha pa goise don't worry atta majot saita he right hoise etialage don't worry about that apunaloge saw bohutor etu eta chinta thake je class ot ahi pele teloge edu bhabe YouTube class ot ahi pele mur je jiman geta questions ma dekhalu gute getar bhitor majority solve kori paile he teloge bhal perform korise hetu kotha nohoy apuni class tu jodi sai ase apuni jodi eta enekwa topic deal kori ase class ot juntu apunaloge agote besi practice kora hua nai the target is not যে আপোনালোকক মই 20টা কোৱেশ্চন কৰিলো 20টাৰ ভিতৰত আপুনি 18 বা 20 আপুনি কাৰেক্ট কৰিব লাগিব that is not the target is মই যদি 20টা কোৱেশ্চন কৰাইছো আৰু এনেকুৱা এটা টপিকৰ কৰাইছো যোনটো আপোনালোকে কমফৰ্টেবল নহয় বা টপিকটো আপোনালোকৰ কাৰণে ইজি নহয় আপোনাৰ টাৰ্গেটটো হ'ব লাগে যে মই 0 এ পাও 20ৰ ভিতৰত মই এটাও সলভ কৰিব নোৱাৰিলো ক্লাছৰ টাইমত বাট এই যে 20টা আজি সাৰে পঢ়াই দিলে এই 20টাই মই ভালকে বুজি ললো আপুনি সলভ কৰিব পাৰিছে নোৱাৰিছে হেতু মোৰ লুকআউটে নহয় এট লিষ্ট এই ক্লাसेस কেটা যেতিয়া মই কৰাই আছো বুজি পাইছে এটো আহিব যেতিয়া মই আপোনাক এক্সামৰ আগত ৰিভিজন ক্লাसेस কৰাম তেতিয়া মই হুধিম যে পাৰিছে না নাই মোক কক তেতিয়া মই নিজে হুধিম যে মোক লাগে আপুনি 10টাৰ ভিতৰত কেটা কাৰেক্ট কৰিব পাৰিলে 20টাৰ ভিতৰত কেটা কাৰেক্ট কৰিব পাৰিলে এক্সকিউজ মি মোক কক ঠিক আছে তেতিয়া মই হুধিম বাট ৰাইট নাও your approach should be or your focus should be on যে মই 20টাৰ ভিতৰত কিমান কেটা ভালকে বুজিব পাৰিলো ঠিক আছে 15টা কৰাইছো 15টা ভালকে বুজি ললুৱে নাই 20টা কৰাইছো 20টা ভালকে বুজি ললুৱে নাই হেতুত ফোকাস ৰাখক এতিয়া বস্তুবোৰ বুজি লওক কনসেপ্টবোৰ ক্লিয়াৰ কৰি লওক এখিনি একে দিনত এক্সামৰ আগেগে যেতিয়া মই ৰিভিজন ক্লাसेस কৰাম ম্যাৰাথন ক্লাसेस কৰাম তেতিয়া আপোনালোকে মোক ক'ব যে যিমান কেটা কৰাইছো হিমান কেটা ভিতৰত কিমান কেটা কাৰেক্ট কৰিব পাৰিছে কিমান কেটা পৰা নাই ওকে মেক ওয়ান্স মার্ক এটুটো ইজি হয় আশা কৰিছো আপোনালোকৰ কাৰণে এটু ইজি হ'ব লাগে মেক ওয়ান্স মার্ক মানে কি স্কোৰ হাই মার্কস পৰীক্ষা আহিছে পৰীক্ষাত বহুত heavy marks score কৰিছে আপুনি একদম letter marks star marks highlight something in a page পাত এটাত কিবা লিখা আছে কাগজ এখনত কিবা লিখা আছে কোনবা এটা পৃষ্ঠাত কিবা লিখা আছে কিবা কিতাপ এখনৰ আপুনি মাৰ্ক কৰিছে হাইলাইট কৰিছে পিছত যাতে হেতু বস্তু আকৌ ৰিটাৰ্ন আহিলে হেখন কিতাপ খুলি চালে সেই বস্তুটো ইজিলি লোকেট কৰিব পাৰে হাইলাইট কৰা কিবা এটা বস্তু হেতু বুজাইছনে ৰিভিল সামথিং কিবা এটা বস্তু ফাদিল কৰা ঠিক আছে ৰিভিল কৰা ডিস্টিংগুইশ oneself নিজকে এনেকুৱা পারফরম্যান্স এটা কৰি দেখাইছে আপুনি কিবা এটা বস্তুত স্পৰ্টছে হওক পঢ়া শুনাই হওক যিয়ে হওক যে আপুনি আনতকৈ নিজকে অলপ ডিস্টিংগুইশ কৰিছে আপুনি ষ্টেণ্ড আউট কৰিছে তাৰ মানে আপুনি আউটস্ট্যান্ডিং পারফরম্যান্স এটা দিছে what is the correct answer yes এজনে কৈছে to achieve success meaning to জানো yes make one's mark to achieve success তাৰ মানে কি হ'ব এইগিটাৰ ভিতৰত কি হ'ব অলপ কথাটো বেলেগকে দিছে এটা লিখি ভাবি চাও achieve success হয় make one's mark মানে কি আপুনি কিবা এটা খুব সাকসেসফুল কাম এটা কৰিলে আপুনি খুব ডাঙৰ কিবা এটা কৰিলে আপুনি সাকসেস পাই গল এটা বস্তুত ঠিক আছে আৰু আপুনি এনেকৈ কৰিছে কামটো যে আগতে কোনোই তেনেকে কৰা নাছিলে you are the first ঠিক আছে এইবিলাক মিনিং আহে মেক ওয়ান্স মার্ক বুলি কলে সো আমি যোন কেটা ওয়ার্ডস বা সেন্টেন্সেস ডিসকাস কৰিলো হেগিটা সেন্সত লিখা নাই অলপ বেলেগকে লিখিছে অলপ পকাই দিছে ওয়ার্ডস কেটা কোনটো কাৰেক্ট হ'ব এটা ভাবি চাওক এডাপ্ট কৰক নিজৰ মাইন্ডটো বুজি পাইছে আপুনি যোনটো পঢ়ি গৈছে এক্স্যাক্টলি তেনেকে নিলিখি অলপ বেলেগকে লিখি দিব পাৰে কোৱেশ্চনটোত ডিসাইফাৰ কৰিব পাৰিব লাগিব লিংকটো লগাব পাৰিব লাগিব মিনিংটোৰ সো যদি মেক ওয়ান্স মার্ক এটা এক্সাম্পল দিছো সাপোজ আপুনি ভাবি চাওক মই যোনটো কথা কলো যে এডাপ্ট কৰিব লাগিব ব্ৰেইনটো কেনেকে কৰে ভাবি চাওক make one's mark যদি আপুনি মিনিং টু জানে to achieve success হেতুৱে যদি ইয়াৰ মিনিং হয় আপুনি এক সেন্টেন্স এটা ভাবি চাওক বা এটা সিচুৱেচন পৰিস্থিতি সেন্টেন্স বুলি ভাবিব নালাগে পৰিস্থিতি এটা ভাবি চাওক ডে টু ডে লাইফৰ দৈনন্দিন জীৱনৰ এটা পৰিস্থিতিত মই যদি এই কথাষাৰ লিখিব লগা হয় কেনেকৈ সিচুৱেচনত লিখিব পাৰো মহেন্দ্ৰ সিং ধোনিৰ এক্সাম্পলটো লৈ লওক সচিন তেণ্ডুলকাৰৰ এক্সাম্পলটো লৈ লওক তেওঁলোক এনেকুৱা একজন খেলুৱৈ যোনে ক্ৰিকেটৰ সেক্টৰটোত ক্ৰিকেটৰ স্পৰ্টটোত দে হেভ মেড देयर মাৰ্ক ঠিক আছে তাৰ মানে কি বুজাইছো তেওঁলোকে এনেকুৱা পারফরম্যান্স দেখাই থৈ দিছে ক্ৰিকেটৰ জগতত যোনটোৰ এটা নিজা স্থান বনি গৈছে যে এটো সচিন তেণ্ডুলকাৰৰ ক্যাৰিয়াৰটো এনেকুৱা আছিল মহেন্দ্ৰ সিং ধোনিৰ ক্যাৰিয়াৰটো এনেকুৱা হয় বুজি পাইছে সাকসেস অ্যাচিভ কৰিছে তেওঁলোকে কিন্তু এনেকৈ সাকসেস অ্যাচিভ কৰিছে যে সেই বস্তুটো তেওঁলোকৰ এটা বেলেগে এটা পৰিচয় বনি গৈছে আজি ক্ৰিকেট বুলি ক'লে সচিন তেণ্ডুলকাৰৰ এটা বেলেগ লেভেলৰ এটা পৰিচয় আছে মহেন্দ্ৰ সিং ধোনিৰ এটা বেলেগ লেভেলৰ পৰিচয় এটা আছে ৰাইট অল ওভাৰ দ্য ওয়াৰ্ল্ড ক্ৰিকেট জুনে চাই তেওঁলোকে তেওঁলোকৰ বিষয় জানে they know that they are legends কিয় because they have made their mark they have achieved success they have distinguished themselves আন হাজাৰ ক্ৰিকেটৰ খেলুৱৈতকৈ তেওঁলোকৰ পারফরম্যান্সটো খুব ব্যতিক্ৰম বুজি পাইছে so therefore ইয়াতে
এই মিনিংটো যোনটো আমাক দিয়া আছে অপশন ডি এইটোৱে বেষ্ট ফিট হ'ব ন এই কথাটো বুজাবলে হিমাঞ্জন বুজি পাইছে এই কিয় নহয় হাই মাৰ্কস স্কোৰ কৰাৰ কথা আহাই নাই হাই মাৰ্কসৰ কথা আহাই নাই মাৰ্কসৰ কথা কেতিয়া আহে এক্সামৰ কথা আহে মাৰ্কস স্পৰ্টছৰ ক্ষেত্ৰত ক্ৰিকেটৰ ক্ষেত্ৰত মাৰ্কস নাহে ন স্কোৰ আহে বুজি পাইছে সো মাৰ্কসৰ কথাই নাই ইয়াতে কথাটো হৈছে মানুহ এজনে নিজৰ এনেকুৱা এটা পাৰফৰম্যান্স দেখাইছে কিবা এটা ফিল্ডত স্পৰ্টছ এক্সামছ পঢ়া শুনা যিয়ে হওক য'ত তেওঁ নিজৰ পাৰফৰম্যান্সত তেওঁ এটা সাকসেসও পাইছে সফলতাও পাইছে আৰু লগতে নিজৰ এটা ব্যতিক্ৰম এটা পাৰফৰম্যান্স দেখাইছে তাতে যোনটো আগতে কেতিয়াও কোনো দেখা নাছিলে ইউনিক বুজি পালে ইউনিক টু দ্যাট ওয়ান পারসন দে হ্যাভ মেড देयर মার্ক ক্লিয়ার খাবিব হ্যাজ মেড হিজ মার্ক ইন দ্য ওয়ার্ল্ড অফ MMA ত কিমান ফাইটার্স আছে খাবিবে কিন্তু ক্যাৰিয়াৰটোত এনেকে পারফর্ম কৰি গল যে এখনো ম্যাচ হাৰা নাই লাষ্টলৈকে এটা স্পেশাল এচিভমেন্ট এটা সাকসেস প্লাস স্পেশাল এচিভমেন্ট যোনটোৱে খাবিব নুৰমাগোমেডভক ডিস্টিংগুইশ কৰিছে বাকি MMA ফাইটাৰ্ছতকে right next number 10 cloak and dagger means what cloak মানে কি cloak দেখা পাইছে নে কেতিয়াবা হ্যারি পটার চাইছে হ্যারি পটার যে স্নেপ বুলা ক্যাৰেক্টাৰটো যে আছে ৰাইট সেভারাস স্নেপৰ কাপোৰযোৰ দেখা পাইছে নে এই এনেকুৱা দীঘল ৰব এটা পিনি থাকে এটো ক্লোক বুলি কয় এখিনিত মানুহজনৰ ডিঙিটো এখিনি মান উলাই থাকে ওপৰত আৰু বাকি গুটেই গাটো ঢাক খাই থাকে এনেকে হাত সাত সব ঢাক খাই থাকে ইয়াৰ ভিতৰত দ্যাটস আ ক্লোক ডিঙিৰ পৰা অলমোস্ট ভৰিলৈকে গুটেইখিনি কভাৰ কৰি ৰাখা অলৰেডি দ্যাটস আ ক্লোক ড্যাগাৰ মানে কি ড্যাগাৰ মানে আপোনালোক সবে জানে দীঘলীয়া চুৰি এখন দীঘলীয়া কিন্তু ৰাইট ড্যাগাৰ বুলি কওঁ আমি হেখনক সো ড্যাগাৰ ক্যান বি ইউজড টু অ্যাটাক ক্লোক ক্যান বি ইউজড টু ক্লোক পিন্ধিলে কেনেকৈ হয় তাৰমানে ভাবি চাওক আপোনাৰ যদি গুটেৰ গাটো ঢাক খাই আছে তাৰমানে আপুনি কিবা যদি হাতত কিবা অস্ত্ৰ লৈ আছে লুকাই থাকিব হেতু সম্মুখত থকা মানুহজনে গম নাপায় আপুনি হাতত কি লৈ আছে ৰাইট this is very good at concealing things a cloak is very good for hiding things right and a dagger is a weapon that can be used to attack others so now think of this etia mogostolop teneke sola cloak and dagger বুলি যদি কৈছো তাৰমানে কি বুজাইছো a game of martial skill তাৰমানে যত ফাইটিং অৰ দৰকাৰ মার্শাল স্কিল বুলি কলে জেনাৰেলি এগ্ৰেশন ফাইটিং অৰে কথা আহে ঠিক আছে an activity that involves mystery and secrecy লুক ঢাক mystery secrecy থকা বস্তু এটা ঠিক আছে তেনেকুৱা এটা এক্টিভিটি এটা a white coat without sleeves and a small sword চাওক small sword মানে তো ড্যাগাৰেই হয় ৰাইট white coat without sleeves এই বস্তুটো যে মই কলো এটো মিনিংটো ক্লোক হয় সো ক্লোক এন্ড ড্যাগাৰ বুলি কলে আমি এক্স্যাক্টলি যদি হিয়ৰৰ মিনিং কেটা এনেকে কৈ দি আছো এটো আনসাৰ হ'বই নোৱাৰে কাৰণ এটো এটা ইডিয়ম হয় যদি মই ক্লোকৰ ডেফিনেশনটো আৰু ড্যাগাৰ ডেফিনেশনটো কৈ পেলাই ক্লোক এন্ড ড্যাগাৰ কৈ আছো তেনেহলে তো এটো ইডিয়ম বুলি ইউজ কৰিবলৈ দৰকাৰে নাই ন সো এটো আনসাৰ কেতিয়াও হ'ব নোৱাৰে এনেকৈ ডাইৰেক্ট মিনিং বুলি যদি দিছে কিবা এটা বস্তু লিটাৰেল মিনিং দিছে এনেকৈ অপচনছবোৰ আগে সদায় এলিমিনেট কৰি দিব ইডিয়মছ এন্ড ফ্ৰেজৰ প্ৰশ্নবোৰত বুজি পালে আৰ্মাৰ্ড স্যুট সো ক্লোক এন্ড ড্যাগাৰৰ ক্ষেত্ৰত আৰ্মাৰৰ কথা আহাই নাই ওকে আৰ্মাৰ মানে কি প্ৰটেকশন দিবলে আগৰ দিনত নাইটস বুৰে যে পিন্ধিছিলে সামুৰাই বুৰে যে পিন্ধা দেখা পায় আপোনালোকে শোল্ডাৰ প্যাডছ ওয়েষ্ট প্যাডছ ৰাইট হেবোৰ কি আছিলে আৰ্মাৰছ আছিলে হে আৰ্মাৰ কথাটো ইয়াতে অহাই নাই ক্লোক এন্ড ড্যাগাৰ ইয়াৰে মেটাফৰিক্যাল মিনিংটো কি হ'ব এটা মানে ভাবি চাওক এজন মানুহ আপুনি ইমাজিন কৰক যোনে এনেকুৱা ক্লোক এটা পিন্ধিছে গোটেই গাটো ঢাকাই থকা আৰু লগতে এখন ড্যাগাৰ লৈ আছে হাতত এনেকে যোনখনি যি কোনো মুহূৰ্তত তেওঁ আগত থকা মানুহজনক এটাক কৰিব পাৰে ঠিক আছে সো ড্যাগাৰখন যে তেওঁ লৈছে কিন্তু কোনোৱে গম পোৱা নাই কিয় গম পোৱা নাই কাৰণ ক্লোকটোৱে ঢাকি ৰাখিছে তাৰ মানে এতিয়া এই পিকচাৰটো যে মাইণ্ডত আহিলে আপোনাৰ মানুহজনৰ ক্লোকত ঢাকি আছে নিজকে আৰু ড্যাগাৰ লৈ আছে এই বস্তুটো এতিয়া লাইফৰ এটা পৰিস্থিতি হিচাপে ভাবি চাওক যে কোনোবা এটা পৰিস্থিতিত কিবা এটা এনেকুৱা ঘটনা চলি আছে যোনটোৰ বিষয়ে আপুনি একেবাৰে অৱগত নহয় তাৰমানে কি তাৰমানে আপোনাৰ পৰা হেতু কথা লুকাই ৰখুৱা হৈছে ইট ইজ আ সিচুৱেশন where there is a lot of mystery and secrecy হে কাৰণে ক্লোক এন্ড ড্যাগাৰ হে ক্লোক পিন্ধি ড্যাগাৰ লৈ থকা মানুহজনৰ পিকচাৰটো আমি লাইফৰ যদি সিচুৱেশন হিচাপে মেটাফৰ হিচাপে ভাবি চাও আমি হে মিস্ট্ৰি আৰু সিক্ৰেসি এলিমেন্টক ৰেফাৰ কৰি এই কথাটো কৈছো তাৰমানে বুজি পালে এইটোকে কোৱা মেটাফৰিক্যাল মিনিং হে কাৰণে ইডিয়মছ এন্ড ফ্ৰেজেছ বাৰে বাৰে কৈছে মেটাফৰিক্যাল সেন্সত কোৱা হয় কথাবোৰ এনেকে মেটাফৰিক্যাল সেন্সত ভাবি চাব বস্তুবোৰ ওকে যে ক্লোক এন্ড ড্যাগাৰ বুলি কৈছো কিন্তু এক্স্যাক্টলি ক্লোক পিন্ধি ড্যাগাৰ এখন লৈ থকা মানুহৰ কথা কোৱা নাই কিন্তু সেই বস্তুটোৱে যি ৰিপ্ৰেজেন্ট কৰে হে ৰিপ্ৰেজেন্ট কৰা বস্তুটোৰ কথা পাতি আছো যে তাতে খুব লুকধাক এটা চলি আছে সিক্ৰেসি চলি আছে ক্লিয়াৰ সো an activity that involves mystery and secrecy is referred to as cloak and dagger all right sentence that use কৰিব পাৰে there is a lot of cloak and dagger going around regarding the internal politics of the nation
তাৰ মানে দেশ এখনৰ ইন্টাৰনেল পলিটিক্সত কি চলি আছে হেতুক লৈ পেলাই খুব লুকধাক কৰি কামবোৰ চলি আছে তাতে ট্ৰান্সপাৰেন্সি বেছি নাই so there is a lot of cloak and dagger going around or the situation is a cloak and dagger situation পৰিস্থিতিটো বৰ্তমান খুব মিষ্টেৰিয়াছ সিক্ৰেসি বহুত লুকধাককে চলি আছে ট্ৰান্সপাৰেন্সি বেছি নাই বুজি পালে নেক্সট cloak and dagger লগতে আৰু এটা মনত ৰাখি থব হা এটো কোৱেশ্চন সলভ কৰক বাৰু মই এটা লিখি দিছো সাইডত smoke and mirrors ঠিক আছে এইকেইটা অলপ সিমিলাৰ হয় অলপ ডিফাৰেন্স এটা আছে মনত ৰাখিব এই দুইটা একেলগে মনত ৰাখিব ঠিক আছে cloak and dagger আৰু smoke and mirrors অলপ সিমিলাৰ অলপ ডিফাৰেন্স এটা আছে কি সিমিলাৰ আছে হেতু আগতে চাই ল দুয়োটাতে কিবা এটা লুকধাক কৰা গৈছে ঠিক আছে এই কোৱেশ্চনটো চাব বাৰু এটো বুজি লওক cloak and dagger বুলি যেটা কৈছো এটোটো এইমাত্ৰ আমি পঢ়িলো আৰু smoke and mirrors বুলি যেটা কৈছো দুয়োটাতে কিবা এটা সিক্ৰেসি মেইনটেইন কৰা হৈছে কিবা এটা বস্তু লুকুৱাব চেষ্টা কৰা গৈছে কিবা এটা তথ্য কিবা এটা কথা কিবা এটা ইনসিডেন্ট কিবা এটা ঘটনা যি কোনো বস্তু লুকাব ট্ৰাই কৰিছে হেতু cloak and dagger বুলি ৰেফাৰ কৰিব smoke and mirrors বুলি ৰেফাৰ কৰিব পাৰি হেখিনিত ইহত দুটা কমন ইহতৰ ডিফাৰেন্স টু কোট ডিফাৰেন্স টু এটো কথা আহে যে cloak and daggerত কথাটো জাস্ট লুকুৱাব ট্ৰাই কৰা গৈছে smoke and mirrorsত আপোনাক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰা গৈছে আপোনাক কথাটোৰ পৰা বেলেগ ডাইৰেকশনত লৈ যাব চেষ্টা কৰা গৈছে ডিভিয়েট কৰা আপোনাক বিভ্ৰান্ত কৰিব চেষ্টা কৰা গৈছে তেতিয়া smoke and mirrors আহে ঠিক আছে ডিফাৰেন্সটো বুজি পালে cloak and daggerত জাস্ট কথাটো লুকাব ট্ৰাই কৰিছে smoke and mirrorsত আপোনাক কথাটো লুকুৱাইছে আপোনাৰ পৰা আৰু আপোনাক লগতে বিভ্ৰান্ত কৰিব চেষ্টা কৰিছে clear that is the difference between these two all right so cloak and dagger is a situation of mystery and secrecy smoke and mirrors is a situation where you are being where there is an attempt to confuse you or deviate you from the truth okay palm off next one palm off বুলি যেটা কৈছো তা মানে কি uneasy with something কিবা এটা বস্তুক লৈ খুব এটা comfortable feel কৰা নাই discomfort feel কৰি আছে আপুনি অসুবিধা পাই আছে কিবা এটা কথাক লৈ to dispose of with the intent to deceive কিবা এটা বস্তু আপুনি আঁতৰাই পেলাইছে মানুহক ঠগাব চেষ্টা কৰি পেলাই তেনেকুৱা সেন্টেন্সত লিখিছে এটো সেন্টেন্স conceal মানে লুকুৱা to hide clearly visible কিবা এটা বস্তু easily দেখা পোৱা হৈ আছে visible হৈ আছে palm off বুলি কলে কি বুজাইছে palm মানে কি আমাৰ হাতখনৰ যোনটো flat surface হয় right that is referred to as the palm है ना the palm off বুলি কলে কি বুজিব পাৰো yes Himanjan Ashmita Manya Smita Twin Dream live জনে চাই আছে কি হ'ব আনসাৰ এটা and those of you watching recorded পাৰিছে নে সলভ কৰিবলৈ see palm off বুলি যেটা কোৱা হৈছে স্টুডেন্টস বস্তুটো এনে কোৱা যে আপোনাৰ হাতত কিবা এটা বস্তু এটা আছে আৰু আপুনি হাতৰ পৰা বস্তুটো আঁতৰাব বিচাৰিছে palm এটো আপোনাৰ হাতৰ palm right this is the palm of your hand है ना palm off তাৰ মানে হাতত থকা বস্তুটো আপুনি হাতৰ পৰা এৰাব বিচাৰিছে বা হাতৰ পৰা আঁতৰাব বিচাৰিছে হেতু বস্তুটো ভাবি চাওক now think of it in a metaphorical sense কাৰবাৰ তাত কিবা এটা বস্তু আছে যোনটো হ'ব পাৰে তেওঁ স্মাগল কৰি আনিছে বা হেতু বস্তু তেওঁ কম দামত কিনি থৈছে আৰু তেওঁ হেতু স্মাগল কৰা বস্তু যদি বিক্ৰী কৰিব পাৰে লাভ কম দামত কিনা বস্তু যদি বেছি দামত বিক্ৰী কৰিব পাৰে লাভ হুলাব তেওঁ ৰাইট তেওঁ নিজৰ হাতৰ পৰা হেতু বস্তু আঁতৰাব বিচাৰিছে বেলেগৰ হাতত গুটাব বিচাৰিছে আৰু কেনেকৈ কৰিব বিচাৰিছে তাৰ মানে বস্তুটো নিজৰ এটা লাভ এটা উলিয়াবলে সো লাগে আনজন মানুহ ঠক খাওক তেওঁ নিজে বস্তুটো কিনিছে 10 টকাত আৰু তাৰ পিছত তেওঁ বস্তুটো বিক্ৰী কৰিছে কাৰোবাক 100 টকাত তেওঁৰ হাতৰ পৰা হেতু বস্তুটো আঁতৰাব পাৰিলে আৰু লগতে এটা 90 টকা এটা লাভ কৰিব পাৰিলে কিন্তু এইজন মানুহটো অলপ ঠক খালে ন 10 টকীয়া বস্তু এটা যদি 100 টকা দিব লগা হৈছে ঠক খাইছে স্মাগল কৰি আনিছে বস্তুটো হেতুত কাইলৈকে পুলিচৰ কিবা তদন্ত হ'ব পাৰে হেতু জুনে লৈ আহিছে বস্তুটো ধৰাত পৰিব পাৰে কিন্তু তেওঁ যদি স্মাগলড গুডস বুলি নকৈ পেলাই কাৰোবাক বিক্ৰী কৰিছে সেই মানুহজনে ঠক খালে তাৰ মানে গ্ৰাহকজনে সো palm off ৰ মিনিংটো এইটো যে কিবা এটা বস্তু নিজৰ হাতৰ পৰা আঁতৰাব বিচাৰিছো ডিসপোজ কৰিব বিচাৰিছো টু গেট ৰিড অফ ইট আৰু লগতে এটো উদ্দেশ্য আছে যে আন এজন মানুহক ঠগাম একেলগে একেটা চান্সতে ঠগাই লম আন এজন মানুহক নিজৰ লাভ এটা উলিয়াবলে হেতুৱে হৈছে palm off ৰ মিনিংটো ঠিক আছে so to dispose of something or to get rid of something
with the intent to deceive someone. Alright, eto apuni eta sentence ot use koribo pare. Thik ase je the unethical businessman tried to palm off the goods by selling them off at a higher price. The unethical businessman boli koisu jar ethics kom, jar ethics nai, manuk thogabo chance pale thogai dibo ta mane ethics nai manujonor. Thik ase the unethical businessman tried to palm off the goods. Ta mane teor logot thoga jikhini সামগ্ৰী আছে, goods আছে, হেখিনি তেও নিজৰ হাতৰ পৰা tried to get rid of it. ঠিক আছে? The unethical businessman tried to palm off the goods by selling them off at a higher price. গ্ৰাহকক বেছি দামত হেখিনি বিক্ৰী কৰি নিজৰ পৰা হাতেৰাবলৈ ট্ৰাই কৰিলে বস্তুখিনিৰ পৰা। বুজি পালে লাগে গ্ৰাহকে ঠগে খাওক। That is the meaning of palm off. Sentence to je kolu so that you understand je etu apuni বাক্য এটাত কেনেকৈ ব্যৱহাৰ কৰিব পাৰে যাতে এক্সাম্পল টো মনত ৰাখিব পাৰে। অলৰাইট এক্সাম্পল যদি মনত ৰাখি যায় যে গ্ৰাহক এজনক বিজনেসম্যান এজনে ঠগাব ট্ৰাই কৰিছে বেছি দামত বিক্ৰী কৰি বস্তুটো। তাৰ মানে হেতু পৰিস্থিতিত palm off idiom টো ইউজ কৰিব পৰা যায়। সো palm off ৰ মিনিং টো আপুনি মনত ৰাখিবলৈ সুবিধা হৈ যাব এক্সাম্পল টো মনত ৰাখি থলে। ওকে build castles in the air এটো আমাৰ অসমীয়াত আছে আকাশত চাং পাতা। ঠিক আছে আকাশত চাং পাতা মানে কি? Fly, dream, film something, work tirelessly. What does it mean? To build castles in the sky or to build castles in the air. Akakhot sang hozabas akakhot sang pata boli jetia koisu. Ta mane ki? Kya hota hai meaning? Unrealistic bostu kisuman jodi bhabi thake manuhe, hopun dekhi thake, hetu koa hoy na akakhot sang patise ta mane manujone. Right? To build castles in the air. Castle eta bandhibole eta strong foundation lagibo. Hawate jodi koriboloi jay, ta mane hetu অসম্ভৱ বস্তু এটা। Imagine কৰিছে এটো যদি হৈ যায় এটো যদি কৰি দিও right that is unrealistic imagination তাৰ মানে কি সপোন দেখা to dream that is the meaning okay ডাঙৰ ডাঙৰ সপোন দেখি থকা যোনটো ৰিয়েলিটিত কৰাটো সম্ভৱ নহয় ঠিক আছে হেতু কোৱা হয় আকাশত চাং পতা বা to build castles in the air or to build castles in the sky বুলিও কয় কেতিয়াবা okay কিছুমান idiom easy হয় students কিছুমান idiomত basic logic টো লগাই চাওক build castles in the air মানে কিনো হ'ব পাৰে castle airত বনে নেকি নবনে তা মানে সপোন দেখি আছে unrealistic imagination হেবিলাক যদি অপশনছত পাই গৈছে হেতুৱে আনসাৰ আৰু তাতে বেছি মগজ খেলা থাকিব দৰকাৰ নাই ওকে lose face face আমাৰ মুখখন to lose face তাৰ মানে কি বুজাইছো feel angry get injured feel surprised become embarrassed কি হ'ব পাৰে এনে লজিক এটা লগাই চাওকচোন নিজৰ কিবা এটা লজিক লগাই চাওক কি হ'ব পাৰে to lose face আমি অসমীয়াত কেনেকৈ কওঁ আমি অসমীয়াতো এনেকুৱা ধৰণৰ মিনিং কিছুমান ইউজ কৰো যেনে আমি কওঁ ইমান লাজ পালো যে এতিয়া মুখখন দেখাবলৈ লাজ লাগিছে ৰাইট হয়নে নহয় মুখ দেখাবলৈ লাজ লাগিছে হেনেকে কয় নে নাই তাৰ মানে কি তাৰ মানে অত্যন্ত লাজ পাইছে হেতুৱেটো হ'ব to lose face ইংৰাজীটো হেতুৱে সেন্সত কোৱা হয় to lose face ঠিক আছে the politician lost face after he failed to keep up his promises or he failed to keep his promises the politician lost face after he failed to keep his promises etu বাক্য কলো তা মানে কি বুজালো নেতা এজনে আহি পেলাই খুব ডাঙৰ ডাঙৰ কথা কৈ গল ভোটৰ টাইমত তাৰ পিছত যেতিয়া মানুহে ভোট দিলে যেতিয়া তেওঁ আহিলে গাড়ীত তেওঁ একোৱে কাম কৰিব নোৱাৰা হল মানুহৰ হকে একোৱে কাম কৰা নাই তেতিয়া কি হল নেক্সট টাইম যেতিয়া ভোট খুজিব আহিব মানুহে তেওঁক ইনসাল্ট কৰিব মানুহে তেওঁক গালি পাৰিব সাগে এখাৰ দুখাৰ ব্যাকে কৈ দিব তা মানে মানুহজনে লাজ পাব তেতিয়া the politician lost face the politician felt embarrassed তা মানে বুজি পালে so to become embarrassed is to lose face okay clear বুজি পাইছে next the seamy side SEAMY seamy side এটা ভাবি চাও এটো মিনিং টো কি হ'ব seamy বুলি যে কৈছে তা মানে কি seam বুলি যেটা কৈছো বা যদি প্লুৰেলটো লৈ ল seams বুলি যদি কয় তা মানে কি হয় এই সুলাটোৰ এক্সাম্পলটো দিছো ঠিক আছে এই সুলাটো যে বনাইছে কোনোবাই সিলাই কৰি বনাইছে হয়নে এতিয়া মই সুলাটো এনেকৈ পিন্ধি আছো আপুনি দেখা পাইছে আড্ডাৰ লোগোটো আছে ইয়াতে ৰাইট এটো তাৰ মানে বাহিৰ সাইডটো সুলাটোৰ right this is the surface which is polished which is refined এটো ধুনিয়াকে গুটেটো প্লেন পলিশ কৰি বনাইছে কিন্তু সুলাটোৰ ভিতৰ সাইডটো কেনেকৈ হ'ব এই ইয়াতে যে সুলাটোৰ এই হাতটো স্লিভটো এন্ড হৈছে ইয়াতো এটা সিলাই আছে ৰাইট এটো পুৰা স্মুথ দেখিবলে কিন্তু ভিতৰ সাইডটো টল সাইডটো মই যদি সুলাটো উল্টা কৰি দেখাও ইয়াতে মই এতিয়া সিলাই কেটা দেখা পোৱা হৈ আছো
তল সাইডে চিলাইটো কিন্তু মই দেখিব পাৰো যে ও আচ্ছা চিলাইটো এনেকে বহাইছে বাহিৰ সাইডত গম নাপায় বাহিৰ সাইডত বহুত স্মুথ তল সাইডত কিন্তু চিলাইটো গম পায় এই যে চিলাইটো কৰা হৈছে এটুকে সিম বুলি কোৱা হয় এই যে এই স্লিভটোৰ গোটেই এটো সার্কুলার ইয়াতে যে এটা চিলাই বহাইছে এটুক সিম বুলি কোৱা হয় বুজি পাইছে these are the seams of this shirt seamy side বুলি যেটা কৈছো তাৰ মানে কোনটো সাইড বুজাইছে যত এই চিলাইবোৰ দেখা পোৱা হৈ আছে এই চুলাটোৰ তল সাইডটো তাৰ মানে ভিতৰ সাইডটো that is understand now কনসেপ্টটো বুজি পাইছে আপুনি নিজৰ কাপোৰতেই চাওক যিকোনো এটা কাপোৰ লৈ চাওক বাহিৰ সাইডটো মিহি হয় চিলাইবোৰ বাহিৰৰ পিনে নাথাকে চিলাইবোৰ ভিতৰ পিনে দেখা পোৱা হৈ থাকে yes so seams মানে যদি হে চিলাইবোৰক কোৱা হয় seamy সাইডটো তাৰ মানে কোনটো হ'ব যত গোটেই চিলাইবোৰ দেখা পোৱা হৈ আছে so এটা হেতু লজিকৰ পৰা ভাবি চাওক seamy side মানে কি হ'ব পাৰে unpleasant aspect visible aspects on the left side মানে বাওফাল left side of something on the right side হোফাল left or right side কথা আহে নাই একেটা অপশন কাটি দিয়ক একেটা অপশন আনসাৰ নহয় কি হ'ব পাৰে আনসাৰটো visible aspectটো নহয় seamy side টো আপুনি তো কাপোৰটো যেটা পিন্ধে seam থকা সাইডটো তো তলত সোমাই যায় ভিতৰত সোমাই যায় হেতু তো দেখা পোৱা হৈ না থাকে so it is not the visible aspect মানে কি অংশ কিবা এটা বস্তুৰ এটা অংশ তাৰ aspect তাৰ part তাৰ portion বুলি কোৱা হয় unpleasant aspectটো হ'ব ন আপুনি কাপোৰটো পিন্ধতে চিলাইবোৰ দেখাই পিন্ধিব নিবিচাৰে কাৰণ হেতু দেখাত ভাল নেদেখিব সো যদি seamy side টো দেখা পোৱা হৈ থাকিব এটা বস্তু তাৰ মানে হে unpleasant side টো যদি দেখিবলৈ খুব এটা মোহনীয়া নহয় হে বস্তুটো দেখা পোৱা গৈ আছে তাৰ মানে so that is the unpleasant aspect of things which is referred to as the seamy side of things understood clear birthday party এটা পাতিছে আপুনি ভাবি চাওক আপোনাৰ নিজৰে birthday party এটা পাতিছে birthday party টো এনে on the surface ভাবি চালে খুব enjoyable বস্তু এটা লগ বন্ধু আহিব ফুৰ্তি কৰিম হাঁহি দামসা হ'ব মিউজিক বাজিব ৰাইট নাচিব অলপ সলপ কোনবাই হয়নে আপুনিও সাগে অলপ গৈ নাচি দিব যদি আপুনি নাচা মানুহ হয় নাচিব পাৰে যদি মই তো কিতেও নাচিব নোৱাৰো মই কিতেও নানাচো so now on the surface it's a very enjoyable thing but tar seamy side eta ase birthday party tour what is the seamy side the seamy side is a gute logorবোৰ যোৱাৰ পিছত বাসন বৰ্তন যে ৰৈ যাব হেবোৰ যে ধুব লগিয়া হ'ব ৰুমটো যে জাৰু মুছা সাফ সিকুন কৰিব লগিয়া থাকিব হেতু ভাবি চালে বৰ এটা এনজয়েবল বস্তু নহয় কষ্ট এটা হে হ'ব যেন লাগে so that is কিন্তু হেতু পাৰ্টি এটা পাতিলে হেতু এটা কাম উলাব obviously definitely right management কৰিব লাগিব organize কৰিব লাগিব খানাটো টাইমত আহি পোৱা বস্তুবোৰ টাইমত আহি পোৱা হেবিলাকো নিজে আপুনি কষ্ট কৰি arrange কৰিব লাগিব those things are the seamy side of the birthday party বুজি পালে the slightly unpleasant aspect day to day life ote examples বোৰ মনত ৰাখিব clear বুজি পালে এটা লাষ্ট আজি মই হুদিছো আপোনালোককে হুদিছো এটো মিনিং টো আপোনালোকে মোক কমেন্টছত ক'ব ঠিক আছে this is the last question for today এটো আপোনালোকে মোক আনসাৰ টো কমেন্টছত জনাব যদি পাৰে ভাল কথা নোৱাৰিলেও মোক জনাব যে স্যাৰ পঢ়া নাই বা মই এটো আনসাৰ বুলি ভাবিছো হয় নহয় এবাৰ কনফাৰ্ম কৰি দিয়ক মই কমেন্টছত আপোনালোকক এটো কনফাৰ্ম কৰি দিম আনসাৰটো ওকে the question is too many chiefs and not enough Indians okay ইয়াতে ইন্ডিয়ানস বুলি যেটা কৈছো আমাৰ ইন্ডিয়াৰ মানুহৰ ইন্ডিয়ানছৰ কথা কোৱা নাই ওকে ইন্ডিয়ানস মানে ইয়াতে আপোনাৰ ইউএছ ত প্ৰথম যেটা কলোনাইজ কৰিবলৈ গৈছিলে red Indians asile tate all right and the red Indians were considered as a tribe they were basically they are a tribe okay so chiefs mane pradhan junjon thik ase the leader so too many chiefs and not enough Indians ta mane ki bujile eto kothar pura all right ei idiom tour ei kothakhar ortho tu ei saita bikolpor bhitor kuntu correct hobo muk aji ei video tu dolot comment section ot june class tu saise hokolwe jonak okay কোড এটা আছে y577 বুলি এই কোডটো আপোনালোকে লিখি ৰাখিব all of you জুনে ক্লাস চাই আছে জুনে নাজানে এটো বিষয় তেওঁলোকে স্পেশালি এটো নোট কৰি থব y577 যেতিয়া আপোনালোকে আদা 24/7 নৰ্থ ইষ্টৰ কিবা এটা কোৰ্স জয়েন কৰে ষ্টেট লেভেল এক্সামছৰে হওক সেন্ট্ৰেল লেভেল এক্সামছৰে হওক বা আমাৰ অফলাইন ক্লাसेसৰে কোৰ্স হওক y577 কোডটো ইউজ কৰি আপোনালোকে কোৰ্সটো পাৰচেজ কৰিব you will get the lowest possible price course to join korte aru kiba jodi extra additional offer thake course to join kora time ot hetu apnaloke avail kori paribo jodi he ei code to apnaloke apply kori dia y577s buli type koribo lastote s akhor to add kori jodi course or bahire ba course or upori apnaloke kitab mock test ityadi practice papers ityadi jodi loy courses or karone y5 77 aru baki gute khini karone y577s কোড এপ্লাই কৰিব আমাৰ আদা 24/7 এৰ এপ টুত যোনটো লিংকটো এই ভিডিওটো তলত ডেসক্ৰিপচন বক্সত দিয়া আছে এপ টুত গৈ প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশনত আমাৰ কোৰ্সেস মক টেষ্ট বুকস ই-বুকস সব পাই যাব হেখিনিত আপোনালোকে কিবা যদি লব খুজে কোৰ্স জয়েন কৰিব খুজে মক টেষ্ট লব বিচাৰে কিতাপ লব খুজে যোনখিনি বহুত ভ্যালুয়েবল হয় আপোনালোকৰ কাৰণে
তেতিয়া এই কোড কেটা কামত আহিব ক্লিয়াৰ क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 ক্লাস টাইমিং টো কৈ দিছো সন্ধিয়া 5টা বজাত অকনমান ডেজ কেটা চেঞ্জ হৈছে আই হোপ এতিয়ালৈকে সবে গম পাইছে মই তথাপি আকৌবাৰ ভালকে মেমৰাইজ কৰি দিছো সবকে মানডে ওয়েডনেসডে আৰু ফ্ৰাইডে সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰ এই তিনটা দিনত আপোনালোকৰ ক্লাसेस বোৰ থাকিব সন্ধিয়া 5টা বজাত সো এই ক্লাস টাইমিংস এটা যদি জয়েন কৰে লাইভ চাব পাৰিব ইংৰাজী ক্লাसेस কেটা মোৰ হৈতে শুভম স্যাৰ হৈতে সেশনটো যদি ভাল পাইছে লাইক কৰি দিব ভিডিওটো ক্লাসটো এৰি যোৱাৰ আগতে আৰু কমেন্ট সেকশনত লাষ্ট কোৱেশ্চনটোৰ আনসাৰটো তো মোক জনাবই লগতে কিবা যদি পাৰ্টিকুলাৰ টপিক পাৰ্টিকুলাৰ কিবা কনসেপ্টত আপোনাৰ কিবা অসুবিধা আছে ইংৰাজীক লৈ আপুনি মোক কমেন্টছত নিশ্চয় জনাব মই কমেন্টছখিনি চেক কৰি সাম কাৰবাক যদি কিবা বিশেষ সহায় লগা আছে মোৰ পিনৰ পৰা মই ডেফিনেটলি সহায় কৰিম কমেন্ট সেকশনত হেখিনি কথা জনাব আৰু লগতে সেশনটো শেয়াৰ কৰিব পাৰে আপোনালোকৰ লগ বন্ধু ভাইটি ভন্টি দাদা বা কোনোবাই যদি BTR ৰিক্ৰুটমেন্ট পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ যাতে কামত আহি যাওক এই ক্লাসটো আৰু এই ক্লাসৰ গুটে প্লেলিষ্টটো আপোনালোকে আমাৰ আদা 24/7 নৰ্থ ইষ্টৰ এই চেনেলতে পাই যাব আগৰ ক্লাসেছখিনিও চাই ল'ব পাৰিব আৰু আগন্তুক ক্লাসেছ কেটাও চাব পাৰিব আৰু আগন্তুক ক্লাসেছবোৰৰ আপোনালোকে যাতে নোটিফিকেশনটো পায় হেতুৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু নোটিফিকেশন বেলটো অন কৰি থব क्योंकि पढ़ेंगे साथ साथ with Shubham Sir's code Y577 and stay tuned to Ada 24/7 Northeast পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ টেক কেয়াৰ until next time see you in the next class everybody